মাধুৰিমা আগবঢ়াইছে সানফ্রেজ ডেৰি হোৱাইটনাৰ স্কেল্প প্লাস শ্যাম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু সাইকেল পিয়ৰ আগৰবট্টি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ সৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে নিউট্ৰিচনিষ্ট প্ৰতীক বৰবৰা গতিকে আপুনিও যদি ফিট এণ্ড ফাইন হৈ থাকিবলৈ বিচাৰিছে ফিটনেছ সম্পৰ্কে যিকোনো পৰামৰ্শ বা নিউট্ৰিচন সম্পৰ্কে যিকোনো পৰামৰ্শ তেওঁৰ পৰা ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি একেবাৰে নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ প্ৰতীক আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ থেংক ইউ ছ' মাছ হয় প্ৰথমতে ফিটনেছ টিপ আপোনাৰ পৰা ল'ম কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিম নিউট্ৰিচন মানে কি বেচিকেলি আমি নিউট্ৰিচন মিনছ আমি কি খাওঁ ডেইলি এণ্ড নিউট্ৰিচনতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল নিউট্ৰিচন টাইমিং চ' নাথিং ইজ গুড অৰ বেড মানে আমি যি খাওঁ উই কান্ট চে কি ডোণ্ট ইট দিছ দিছ ইজ বেড বাট আমাৰ কি হয় কি আমি কি টাইমত কি খাওঁ সেইটো বেছি ইম্পৰ্টেণ্ট চ' এণ্ড মই চবকে এইটো ক'ব বিচাৰিম কি নিউট্ৰিচনিষ্ট আৰু ডায়েটিচিয়ান বহুত বেলেগ বেলেগ প্ৰফেশ্যন হয় গতিকে এই পাৰ্থক্যটোৰ বিষয়ে অকণমান জানিবলৈ বিচাৰিম যে নিউট্ৰিচনিষ্ট আৰু ডায়েটিচিয়ানৰ মাজৰ পাৰ্থক্যটো কি বেচিকেলি ডায়েটিচিয়ান হ'বলৈ কাৰণে থ্ৰী ফ'ৰ ইয়াৰ্ছৰ প্ৰপাৰ গ্ৰেজুৱেশ্যন কৰিব লাগে এণ্ড ইট ইজ বেচিকেলি আ লাইচেঞ্চ এণ্ড ডায়েটিচিয়ানে বেছিভাগে হস্পিটেলৰ লগত কাম কৰে আমাৰ পেচেণ্টছৰ কাৰণে প্ৰপাৰ ডায়েট ডিচাইড কৰা এণ্ড নিউট্ৰিচনিষ্ট হ'ল আপোনাৰ চাৰ্টিফিকেশ্যনছ বেলেগ বেলেগ লেভেল থাকে এণ্ড ইউ হেভ টু বেচিকেলি নিউট্ৰিচনত আমি ডায়েট প্ৰেছক্ৰাইব কৰিব নোৱাৰোঁ ডায়েটিচিয়ান ইজ অলমষ্ট লাইক আ ডক্টৰ এণ্ড দে আৰ প্ৰটেক্টেড বাই ল' চ' উই কেনট প্ৰেছক্ৰাইব নিউট্ৰিচনিষ্ট কেনট প্ৰেছক্ৰাইব ডায়েটছ উই কেন অনলি লাইক ফৰ এক্সাম্পল আপুনি যদি কিবা এটা ৰাতিপুৱাৰ পৰা ৰাতিলৈ যোনটো ডায়েট লয় তাতে আমি অলপ adjustments কৰিব পাৰোঁ but we cannot prescribe you diets so that is the main difference so as a nutrition apuni ki kobo je byakti ejonor ba pratyek dinai ba edinor diet to ba nutrition kiman lobo lage ba kenu khaddyo jitu amar pranali hetu kenuka hobo lage see most important hol ami jeta ratipa we wake up nowadays what happens is ami কি কৰোঁ ৱেন উই ৱেক আপ আৰ বডিজ ক্লক ইজ ছাচ দেট উই আৰ ডমিনেণ্টলি বাৰ্নিং ফেট বিকজ হোল নাইট আমি একো খোৱা নাই চ' বিগেষ্ট মিষ্টেক দেট হেপেন্স ইজ উই হেভ চিৰিয়েলছ উই হেভ চিৰিয়েলছ এণ্ড আমি খুব হাই কাৰ্বহাইড্ৰেট ব্ৰেকফাষ্ট এটা ইনজেষ্ট কৰোঁ চ' তাতে প্ৰব্লেমটো কি হয় আমি ইমিডিয়েটলি চুগাৰলৈ গুচি যাওঁ তো আৱাৰ বডিজ চিষ্টেম চেঞ্জেছ টু গ্লুক'জ whereas it is already running in fat so niyamat amar biology jodi ami sao ami agote high fat aru high protein diet khabo lage teta ki hoy amar he junto ami when we wake up actually we burn more calories in our sleep aru that we can enhance so weight loss can be started right in the morning so when we have a high protein diet and a high fat diet so we can enhance it to the afternoon also now basically carbohydrate is needed by people jinne khub physically intense kaam kare like aajkal life to iman sedentary ho gayi sir ki ami actually amak iman glucose dorkar nai mane carbohydrate dorkar nai to carbohydrate amar body e glucose ot convert kare aru energy hisabe use kare it is more efficient than using protein or fats as energy so basically now the problem comes is because ami iman carbs khay asu lagat ke to amar muscles are at a mechanism as it's known as a metabolic window now what happens is ami jodi physical activity na karu whatever food that we are having which is mostly carbohydrate itu amar muscles e accept na kare that window is closed so what happens is hetu kara karone we have already eaten now our body does not waste anything so what happens is
আমাৰ বডিয়ে সেইটো কনভাৰ্ট কৰি গ্লুক'জ ব্লাড গ্লুক'জটো খুব বেছি বাঢ়ি যায় তো দিছ ইজ দ্য মেজৰ ৰিজন আমাৰ আজিকালি খুব হাই ব্লাড চুগাৰ মানুহৰ হয় টাইপ টু ডায়েবেটিজ হয় কি আমি লাগাতকৈ বেছি কাৰ্বহাইড্ৰেটটো খাই দিওঁ তাৰপিছত হাই ব্লাড চুগাৰ হ'লে আমাৰ বডিৰ এটা ছিষ্টেম আছে ইনচুলিন ৰিলিজ কৰে সেই ইনচুলিন ইমান বেছি ৰিলিজ হয় আৰু আমাৰ বডিয়ে সেইটো ইউটিলাইজ কৰিব নোৱাৰে চ' ইনচুলিন ইজ আ এনাবলিক হৰমোন উইচ ইজ বেচিকেলি ইট মেক্স So it will either make muscles, but we haven't done any physical activity. So our muscles to nobody play. The next best thing what it does is, as I said, body does not waste anything. So it makes fat cells. So all that energy it your body recognizes as you please store it so that ami pasot use koribo paru. So insulin e bostu to fat cell ot convert kori dio. Aro tenemoke store kori dio. বাট যিমান আমাৰ বডি ফেট বাঢ়ি গৈ থাকিব আমি ইনচুলিন ৰেজিষ্টেণ্ট হৈ যাম ইনচুলিন ৰেজিষ্টেঞ্চ ইজ নোন এজ ডায়েবেটিজ তো আমাৰ বডি ইমান বেছি ৰেজিষ্টেণ্ট হৈ যায় কি আমি নেক্সট টাইম চুগাৰ ল'লে ইনচুলিন খুব কমকৈ ৰিলিজ হয় বডি আৰু আমাৰ বডি সেই বস্তুটো ইউজ কৰিব নোৱাৰা হৈ যায় তো দেট ইজ নোন এজ ইনচুলিন ৰেজিষ্টেঞ্চ এণ্ড টাইপ খুব বেছি ৰেজিষ্টেঞ্চ হ'লে টাইপ টু ডায়েবেটিজ আহি যায় And then we have to use medicines. আমি কথা পাতি মেবি খায় আৰু বহুত ফোন কল এটা আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই ৰিয়াই কৈছিলোঁ ৰিয়া ক'ব কি জানিবলৈ বিচাৰিছে মানে মোৰ কথা যেমন কি আজিকালি যিমান ধৰণৰ ভেজিটেবল আছে বা ফ্ৰুটছ আছে আমি তো সব ব্ৰকলি বিলাক সব দুৰ্বল কৰি খুৱাওঁ বা আমিও খাওঁ জানিব বিচাৰোঁ তাত আজিকালিতো সব সাৰ দি পেলাই কৰা হাইব্ৰিড হয় সকলো তাত নিউট্ৰিশ্যনৰ ভেলিউটো কিমান থাকে ডেফিনেটলি নিউট্ৰিশ্যন ভেলিউ আপোনাৰ জাংক ফুড যে আমি আজিকালি জাংক ফুড ব্ৰেড অৰ বাৰ্গাৰ্ছ তাতকৈ বেছি থাকে বাট ৱাট আই চাজেষ্ট ইজ আমি জুচ কৰাতকৈ আমি যদি সেই ফ্ৰুটটো গোটাকৈ খাওঁ দেন ৱাট হেপেন্স ইজ আমি সেই ফ্ৰুটটোৰ লগত যিমান মিনাৰেলছ ভিটামিনছ তাৰ স্কিনটোতো বহুতখিনি সেইটো থাকে আপোনাৰ নিউট্ৰিশ্যন ভেলিউ থাকে তো আমি সেই ফাইবাৰটো পাওঁ প্লাছ আপোনাৰ কি হয় যদি আমি ওৱান গ্লাছ চুগাৰ ওৱান গ্লাছ জুচ বনাইছোঁ তাতে বহুত বহুত বেছি লেভেলত চুগাৰ আহে আৰু ফাইবাৰটো নাহে চ' আই চাজেষ্ট কি আমি ফ্ৰুটটো গোটাকৈ খালে খুব বেছি এটা দুটা এপেল খাম বাট জুচত কি হয় আমি যদি এটা এপেলৰ জুচ কৰিছোঁ ইট মাইট ৰিকুৱাৰ ইট মাইট এছ'চিয়েট with about 4-5 apples sugar in one glass aru amariku it is not satisfying aru now science and psychology has basically shown that when we munch something mane ami kibara jeta crunchy bustu pao tita amar pet to khub bhalke bhore mane we when we chew something so we feel sat satiety বুলি কয় সো উই ফিল ফুল দ্যাটস ৱাই ইফ ইউ নোটিছ আমি চিপ্স খালে আমাৰ খুব জলদি কিবা এটা ক্ৰাঞ্চি বস্তু খালে খুব জলদি পেটটো ভৰি যায় আৰু বাট নিউট্ৰিশ্যন একো ভেল্যু নাথাকে এইটো সো আই থিংক আই হেভ আনচাৰ্ড ইয়ৰ কুৱেশ্যন এণ্ড ইফ আই উড চাজেষ্ট অলৱেজ মোষ্টলি ট্ৰাই এণ্ড টেক দ্য ফুল ফ্ৰুট এজ বিকজ ইট হেজ মোৰ নিউট্ৰিশ্যনেল ভেল্যু বাট আজিকালি হাইব্ৰিড চাইব্ৰিড বেচিকেলি গ্ৰ'থটো বঢ়াবৰ কাৰণে কৰে বাট আই থিংক ইট ইজ বেটাৰ দেন হেভিং ইউ ন' জাংক ফুড চ' নিশ্চয় এতিয়া আহোঁ আমাৰ প্ৰশ্নটোলৈ আমাৰ যিটো কালচাৰ বা আমাৰ নৰ্থ ইণ্ডিয়াত যিটো চলে বা নৰ্থ ইষ্টত যিটো চলে যে আমি ৰাতিৰ আহাৰটো খুব হেভি লওঁ মাছ মাংস বা যিমান খাদ্য যিমান থাকে আমি বেছিকৈ খাওঁ গতিকে সেইটোৱে আমাৰ সেই শকত হোৱা যিটো টেণ্ডেঞ্চি সেইটো বেছি বঢ়ায় নেকি বা তাৰ কাৰণে অপকাৰবিলাক হয় নেকি ইউ আৰ ৰাইট ইন এ ৱে' মানে বেচিকেলি আমাৰ ডিনাৰটো হেভি কিয় হয় বিকজ আমাৰ if we have about 3-4 meals amar rati par meal aru luncho meal to amar jiman energy requirement ase because our brain actually uses more energy it is only 2% of our whole body weight but 20% holoke energy requirements thake so ajikali amar mental work to beshi so we crave sugar junto ami rati par jeneke physical activity moi koisu ki korana but brain e obviously ki allop man holeo এনাৰ্জি ইউজ কৰে আমি এই কথাটোৰ উত্তৰটো জানিম এই প্ৰশ্নটোৰ উত্তৰটো ল'ম কিন্তু এইখিনিতে চবো বাণিজ্যিক বিৰতি এটাৰ সময় হৈছে
প্ৰিয় দৰ্শক এখিতা সময় হৈছে সমূহ বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম আৰু আজিৰ অতিথিৰ সৈতে পাতিম বহুতো কথা গতিকে আপোনালোকে কলে কোনা যাব চাই থাকক মাধুৰিমা পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো নিউট্ৰিশনিষ্ট প্ৰতীক বৰবৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতো হয় আমি জানিবলৈ বিচাৰিম যে ৰাতিৰ যিটো আহাৰ সেইটো কিদৰে খোৱা উচিত বা কেনেকুৱা লোৱা উচিত বেচিকেলি ৰাতিৰ ডিনাৰটো আমাৰ ইট শ্বুড বি এ কমপ্লিট ফুড ইট শ্বুড হেভ বেলেঞ্চ প্ৰটিন ফাইবাৰ লাইক ভেজিটেবলছ মষ্টলি ভেজিটেবলছ এণ্ড প্ৰটিন হ'ব লাগে আমাৰ ৰাতি টোপনি গোটেই ৰিপেয়াৰ বডিৰ ৰিপেয়াৰ ইভেন আৰ ব্ৰেইন মানে আমি যি গোটেই দিনটো যেনেকৈ ফৰ ষ্টুডেণ্টছ আমি যেতিয়া কিবা এটা লাৰ্ণ কৰোঁ ইট ইজ একচুৱেলি লাৰ্ণ ইন আৰ শ্লীপ চ' হোৱাট হেপেন্স ইজ আমি যেতিয়া শুইছোঁ আমাৰ গোটেই ব্ৰেইন এক্টিভিটিটো আচলতে বাঢ়ি যায় তেতিয়া আমাক এনাৰ্জিৰ অভিয়াছলি দৰকাৰ হয় চ' উই নিড এ বেলেঞ্চড ডায়েট উই নিড প্ৰটিনছ উই নিড ভেজিটেবলছ মষ্টলি এণ্ড লিটল বিট অফ কাৰ্বহাইড্ৰেটছ মানে বহুত আজিকালি ট্ৰেণ্ড আহিছে মানে নো কাৰ্ব ডায়েট আৰু ৰাতি কাৰ্বছ খাব নালাগে বাট দেট ইজ নট ট্ৰু হোৱাট হেপেন্স ইজ আমাৰ স্পেচিয়েলি ৰাইচ আমাৰ ষ্টেটত আৰু নৰ্থ ইষ্টত খুব ৰাইচ হ'লে ৰাইচৰ এটা কাৰ্বহাইড্ৰেট এটাটো ইট ইজ বেটাৰ দেন ব্ৰেড বিকজ ইট হেজ শ্লাইটলি কমপ্লেক্স কাৰ্বছ আৰু ৰাইচৰ আমি যেতিয়া কাৰ্বহাইড্ৰেট খাওঁ স্পেচিয়েলি ৰাইচৰ এটা কোৱালিটি আছে যদি আমি কমকৈ খাওঁ আমি লাগাতকৈ বেছি খালে অবভিয়াছলি আমাৰ হেভিনেছ ফিল হয় আৰু টোপনি ধৰে তো অলপমান হ'লেও আমি এক বাটিমান যদি হয় ডিপেণ্ডিং অন দ্য চাইজ অফ দ্য পাৰ্চন অৰ দ্য সেইটো ৰাইচ খালে আমাৰ ব্ৰেইনৰ যোনটো কামিং হৰম'ন আছে ছেৰেটনিন বুলি কয় ছেৰেটনিন আগেইন হেল্পছ আছ ফাইট ডিপ্ৰেশ্যন অলছো চ' আমাক শুবলৈ কাৰণে হেল্প কৰে আমি এই বিষয়ে আৰু কথা পাতিম ফোন কল এটা আহিছে হেল্ল' নিশ্চয় জনাব ধন্যবাদ প্ৰশ্নটোৰ বাবে খুব সুন্দৰ প্ৰশ্ন কৰিছে আজিকালি প্ৰায়ে দেখিবলৈ পোৱা যায় মানুহজন শকত নহ'লেও ফেটি লিভাৰৰ কথা উল্লেখ কৰা যায় বা তেনেকুৱা ধৰণৰ প্ৰশ্ন এটা আহে গতিকে তেনেকুৱা ধৰণৰ ব্যক্তিৰ কাৰণে কেনেকুৱা ডায়েট লোৱাটো প্ৰয়োজন আগেইন মই এইটোৱে ক'ম আমাৰ লাগাতকৈ বেছি যেতিয়া আমি কাৰ্বহাইড্ৰেট লওঁ চ' ফেটি লিভাৰটো বেচিকেলি লিভাৰৰ বেচিকেলি এটা ইনফ্লেমেশ্যন হৈছে নাও এইটোত আমাৰ বট দ্য প্ৰব্লেম ইজ আমি খুব বেছি ওমেগা ছিক্স লাইক আৰ কুকিং অইল এণ্ড অইল ইজ অইল ওমেগা ছিক্স চ' আমাৰ ওমেগা থ্ৰী ৰেচিঅ'টো বহুত বেছি কমি গৈছে আজিকালি ইভেন ইন আমেৰিকা বিকজ অফ ইণ্ট্ৰডাকশ্যন অফ কুইক এণ্ড ইজি ফুড তো আমি খুব বেছি কাৰ্বহাইড্ৰেট লওঁ কাৰ্বহাইড্ৰেটৰ লগত যোনটো আমাৰ মিল প্ৰিপেয়াৰ হয় তাতে ওমেগা ছিক্সৰ ৰেচিঅ'টো খুব বেছি চ' আমি ক্ৰনিকেলি ডিপ্ৰাইভড হৈ গৈছোঁ চ' ক্ৰনিকেলি বেচিকেলি মিনছ লং টাৰ্ম সৰু পৰাই আমাৰ মানে বডিটো ইমান বেছি ডিপ্ৰাইভড আছে চ' এটাটো আমি ওমেগা থ্ৰী ৰেচিঅ'টো বঢ়াব লাগে এইটো আমি মাছ অইলি মাছ নহ'লে উই আৰ ব্লেছড উইথ ৰিভাৰ ফিছ তো আমি খুব মাছ খাব লাগে প্লাছ যোন ভেজিটেৰিয়ানছ আছে তাহাঁতি ফ্লেক্স ছিডছ নহ'লে ব্ৰকলি এণ্ড আগেইন উই হেভ টু ষ্টে ক্লোজ টু নেচাৰ মানে উই হেভ টু হেভ লটছ অফ ফ্ৰুটছ এণ্ড লটছ অফ ভেজিটেবলছ মানে আমাৰ কাৰ্বহাইড্ৰেটটো আমাৰ নেচাৰৰ পৰা আহিব লাগে এণ্ড ৱালনাটছ ইজ ভেৰি ৰিচ ইন অমেগা থ্ৰী আগেইন দেন উই কেন টেক ফ্লেক্স ছিডছ তো আমি জুচ ইয়াৰ কিবা খালে তাতে অলপ ফ্লেক্স ছিড মিক্স কৰিলোঁ ইয়াৰ বহুত মানুহে আজিকালি বাটাৰ মিল্ক লাচি এইচব মিল্ক খায় তাতে মিক্স কৰি পেলাই আমি সেই ওমেগা ছিক্স আৰু ওমেগা থ্ৰী ৰেচিঅ'টো ঠিক কৰিলে ইনফ্লেমেশ্যন এই পেইন জইণ্ট পেইন আমাৰ ফেটি লিভাৰ বহুতৰ প্ৰব্লেম আছে প্লাছ মানুহ যদি ওপৰৰ পৰাও ফেট নালাগে ভিতৰত আমাৰ বডিৰ ইণ্টেষ্টাইন আৰু অৰ্গেনৰ ওচৰত ফেট থাকে উইচ ইজ নন এজ ভিচেৰেল ফেট চ' ভিচেৰেল ফেটটো খুব বেছি হোৱাটো আমাৰ কাৰণে হেল্ডি নহয় চ' এটাটো এক্সাৰচাইজ ইজ ভেৰি ইম্পৰ্টেণ্ট প্লাছ ইটিং ৰাইট লাইক আই ছেড কি ফিজিকেল এক্টিভিটি কৰা পাছত যদি আমি কাৰ্বহাইড্ৰেটছটো খাওঁ আৰু যদি আমি খুব হাই ইণ্টেন্স ফিজিকেল এক্টিভিটি কৰা নাই উইচ কেন বি এনিথিং ৰানিং
খুব বেশি আমি ঘরত মুভমেন্ট হয়েছে খুব হেভি লিফটিং হয়েছে তারপর আমি যদি কার্বস ম্যাক্সিমাম কার্বস খিনি খাওঁ হুইচ ইজ রাইস রুটি ব্রেড হাই এনার্জি ইভেন ফ্রুটস লাইক বানানা ভেরি হাই এনার্জি সো ফিজিক্যাল অ্যাক্টিভিটি করার পাছত খাব লাগে আদারওয়াইজ আমার মিলত খুব বেশি আমি প্রোটিনস আর ভেজিটেবলস আর ফ্রুটস ফোকাস করাটা ভালো নিশ্চয় এটা আহোঁ যে আজিকালি খুব কনসেপ্ট এটা আহি যে স্লিম হৈ থাকিব লাগে মহিলাসকলৰ ক্ষেত্ৰত ছোৱালীবিলাকৰ ক্ষেত্ৰত এনেকুৱা স্লিম যিটো কনচেপ্ট আৰু সেই স্লিম হৈ থাকিবৰ কাৰণে কি হয় খোৱাটো স্কিপ কৰা যায় খানা একেবাৰে কমাই দিয়া যায় খোৱা লোৱাটো একেবাৰে কমাই পেলাই মানে স্লিম হৈ থাকি স্লিম হ'বলৈ বিচাৰে গতিকে সেইটো কিমান দূৰ উচিত বা শুদ্ধ সেইটো একদম একদমে মানে আই উইল নট সাপোর্ট বিকজ লাইক আই সেড আই এম আ মেটাবলিক নিউট্রিশনিস্ট আমি খানা তো খাই পেলে খোৱা তো কৰি পেলেও আমি ক্যালোরি বার্ন কৰিব পাৰো এটা বহুত মানুহ অবসেসিভ হৈ যায় মানে খানা তো রেস্ট্রিক্ট কৰিব আৰু খুব বেছি ফিজিক্যাল অ্যাক্টিভিটি কৰে বাট আমার ট্রেনিং এইটোৱে আমি মানুহক বুঝাও কি এক্সারসাইজ আৰু নিউট্রিশন দে কম্বাইন এন্ড গিভ ইউ ডিফারেন্স এন্ড অ্যাকচুয়ালি নিউট্রিশন আপনি যদি রেগুলারলি খায় তেতিয়া আপনার ব্লাড গ্লুকোজ লেভেলটো একদম স্টেবল থাকে আমি এই বিষয়ে আৰু বহুতো কথা জানিম কিন্তু পুনৰ বাণিজ্যিক বিৰতি এটাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি অনুষ্ঠানটিত কথা পাতি আছোঁ নিউট্ৰিশ্যনিষ্ট প্ৰতীক বৰবৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কথা পাতি আছিলোঁ স্লিম হৈ থকাৰ যিটো কনচেপ্ট তাৰ কাৰণে যিটো আমি খোৱা লোৱা স্কিপ কৰোঁ সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিম এতিয়া আমি মই বুজাই আছিলোঁ কি আমাৰ বডিয়ে সদায় হোমিঅ'ষ্টেছিছ বুলি এটা নৰ্মেল লেভেলত অল হৰমোনছ বেলেঞ্চড মানে ইয়াৰ ৱেইট লছ টোটেলি ডিপেণ্ডছ অন হৰমোনেল বেলেঞ্চ এণ্ড এনজাইমছ বেচিকেলি সেইটো নহ'লে আমাৰ বডিত কেতিয়াও ফেট লস হব নয় বা মাসল বিল্ড হব নয় সো হোমিওস্টেসিস এভরি হরমোন হ্যাজ আ অপোজিট হরমোন সো হোয়াট হ্যাপেন্স ইজ আমি যেটা খোয়াটো খুব বেশি কমাই দিই আমার গ্লুকোজ তো ডাউন হয়ে যায় যেটা আমার ইনসুলিন তো পড়ে যায় ইনসুলিন পড়লে আমার কর্টিসল উইচ ইজ আগেন আ ব্রেকিং হরমোন ইট ব্রেকস ফ্যাট সেলস ইট ব্রেকস অলসো ইট ব্রেকস ইয়োর মাসল সেলস তো এটা খুব বেশি ইনসুলিন ডাউন করলে আমার কর্টিসল আপ অ্যান্ড কর্টিসল ইজ দ্য স্ট্রেস হরমোন সো আমি খোৱাটো কমাই পেলাই আমি ষ্ট্ৰেছটো বঢ়াই আছো প্লাছ আজিকালি অলৰেডি ৱৰ্ল্ডত ছিক্সথ বিগেষ্ট ডিজিজ ইজ ডিপ্ৰেশ্যন বাই আনাদাৰ বাই 2020 ইট উইল বিকাম নম্বৰ ওৱান চ' বেচিকেলি মই লেডিজক দেখিছোঁ খানাটো তাহাঁতি কেতিয়াবা কিছুমানে মেটাবলিজমটো ক্ৰনিকেলি ডিপ্ৰেছ কৰি দিয়ে মানে স্পেচিয়েলি উইমেন আৰ ছাৰ্ভাইভাৰ্ছ অফ দ্য স্পিচিজ চ' ইয়ৰ বডি কেন এডাপ্ট টু এনিথিং তো কি হয় আমি খোৱাটো ইমান কমাই দিওঁ কি তাহাঁতি দিনত এবাৰ খায় এণ্ড দেন দে এক্সপেক্ট ৱেইট লছ বাট আগেইন আই চেড দেট এভৰিথিং ডিপেণ্ডছ অন হৰমোনছ এণ্ড ব্ৰেইন হেল্থ ৱেইট লছ ষ্টাৰ্টছ ফ্ৰম হিয়াৰ আপুনি যদি টোপনিটো ভাল কৰে তাৰে পৰাই ৱেইট লছটো ষ্টাৰ্ট হয় এতিয়া বহুত মানুহে নাজানে কি কি এজ গ্ৰুপে কিমান টোপনি পাব লাগে চ' ৱেইট লছ ষ্টাৰ্টছ উইথ ইয়াৰ ব্ৰেইন হেল্থ তো আপুনি যদি খোৱাটো খুব বেছি কমাই দিয়ে তেতিয়াহ'লে আপনার ডিপ্রেশন আহি যাব আর ডিপ্রেশন আহিলে ইয়োর ব্রেন ইজ সো স্মার্ট ইয়োর বডি ইজ সো স্মার্ট ইট উইল অ্যাডাপ্ট করে তো ইট উইল ট্রিক ইউ টু ইটিং কেটাব আপনি সব যুনে খুব বেশি ডায়েট করেছে তাহলে ডায়েটটা ব্রেক করার লগে বেশি ওয়েট গেইন করে বিকজ ইয়োর বডি ফোর্সেস দেম টু ইট এক্সট্রা মানে খুব বেশি গ্লুকোজ খাই পেলে এই ডিপ্রেশন টু ব্রেনে ফাইট করব বহুত মানুষ এই বুঝিও নাপায় সেই ডিপ্রেশন টু ফাইট করবার কারণে soft drinks, sodas, colas, chocolates, খুব বেশি খাই দিয়ে তো আগেন যদি আপনি ওয়েট লস করবে কইছে এক্সট্রিম একো করিব না লাগে আপনি নিজের কার্বোহাইড্রেটস অ্যাডজাস্ট করক কার্বোহাইড্রেট মিন্স হাই এনার্জি ওয়েজ ব্রেড অ্যান্ড ইউ নো চকলেটস অ্যান্ড মিঠাই এইসব আমি যদি ফিজিক্যাল অ্যাক্টিভিটি পাছত লাইক এক্সারসাইজ নাও দিস জিম ইজ বিকামিং ভেরি পপুলার লাইক মই নিজে গোল্ড জিম গণেশগুড়িত কাম করো আর তাতে মই দেখিছো মানুহে আহি পেলাই খুব এটা ট্রেন্ড এটা আহিছে একদম মানে ইভিনিং অর আফটার অফিস দে ওয়ান্ট টু ওয়ার্ক আউট সো সেই ওয়ার্ক আউটের পাছত আমি যদি রিজার্ভ দ্যাট ইনটেক অফ কার্বোহাইড্রেটস তা অটোমেটিকলি আমার ফ্যাট লস টু স্টার্ট হয়ে যায় অ্যান্ড বাট দ্য কি ইজ টু ইট এভরি
2.5 to 3 hours so that our blood glucose level to then fluctuate na kore jiman ami stable rakhim amar glucose blood glucose level to we will see benefits of weight loss nichay aru kisumanor khetrot dekha jay je excessive keen ba hokot hobole chesta kori ase tenluke supplement loy ba protein powder ba tenka dhoronor supplement bilak loy he bilak kiman dur projojjo ba usit actually jodi apnar source to bhal whey protein which is made from milk I mean jeta paneer doi bano tar juntu pani eta waste hoy jay that is basically converted into whey so whey isolate bully play it is marketed america start korisile so actually it is very good because it is a milk protein but the problem is again it is a supplement apne you can never beat proper balanced solid meal apne hetu before after exercise because ami khub beshi heavy khabo nwaru to hetu ami jodi adjust karu between meals like for people who have a job tato kane saita pasta meal kho to possible na so that is where whey protein ami incorporate korbo paro between the meals so that it supplements our nutritional diet so otherwise it is very healthy plus whey protein is the only protein which helps our liver produce this antioxidant basically antioxidant is a very big thing our human body neeze ata antioxidant produce kare which every cell even hair eyes liver everything uses it's known as glutathione which is made from an amino acid known as cysteine hetu amar protein opay bone whey protein ata khub bhal benefit ase it is not wasted mane ami jete khau এটো কুইক খুব জলদি এবজর্ব হৈ যায় গটিকে প্রোটিন যেটো সাপ্লিমেন্ট হেটো লুয়ার লগতে যদি আমি খাদ্য আমাৰ যেটো ন্যাচারালি জিবলাকত আমি প্রোটিন পাও ন্যাচারাল ওয়ে ফালৰ পৰা গটিকে সেই বিলাক যদি আমি লও তেনহলে বেছি উপকারী ন হয় জানো আমাৰ হাতত সময় নাই আপুনি বহুখিনি পৰামৰ্শ দিলে বহু কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছো প্ৰিয় দৰ্শক এয়া আছিল আমাৰ আজিৰ অতিথি তেওঁৰ পৰা নিউট্ৰিচনিষ্ট আছিল আমাৰ হৈতে আৰু তেওঁৰ পৰা বহুতো পৰামৰ্শ আপোনালোকে পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ স্কেল্প প্লাছ শ্বেম্পু শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন আৰু চাইকেল পিয়'ৰ আগৰবট্টি